বজাৰ পাইছিলে আজিতো শুনিবাই খুঁটা পূর্বে সদিয়ার পর তিনিচুকিয়া মুখী এখন স্কর্পিও গাড়িয়ে আমার ইয়াত স্থানীয় এজন বৃদ্ধা বৃদ্ধা বলে কলেও ভুল হব এখে ঘরখনের জীবিকার একমাত্র মূল ব্যক্তি তেনে এজন ব্যক্তিক হঠাৎ ইয়াত মারি থ যায় ইমানে তীব্রবেগী গাড়িখন যে ওচর যিখিনি মানুষে স্পষ্টভাবে দেখিছে ভয়াতুরভাবে খুব ভয় খাবলগীয়া এটি দৃশ্য ইমানে তীব্রবেগত আহিছিল যাক অনুমান করব নি কল্পনা করব নি এইখান দলঙর ঠিক আগ মুহূর্ত আপনি দলঙর মুখে মুখে দেখি পাব ইয়াত স্পিড লিমিট ত্রিশ লৈকে লিমিট করে রখা হয়েছে আমি সাধারণ মানুষের কারণে সেই স্পিড লিমিট ত্রিশ হল কিন্তু কোনোবা এজন ব্যবসায়ী হোক বা রাতে কিনা বস্তু অনার বাহনে হোক তেওঁলোকৰ কাৰণে পয়সাৰ লেনদেনত সেই তীব্ৰবেগটো নাইকিয়া হৈ যায় তেনেধৰণৰ প্ৰশাসনিক গাফিলতি ইয়াত দেখি পোৱা গৈছে যাৰ কাৰণে আজি এই দুৰ্ঘটনাটো ইয়াত হবলৈ পালে গতিকে আমি সদ অসম গোৰ্খা ছাত্ৰসন্থা আৰু সদ অসম গোৰ্খা সন্মিলনে আমি আহ্বান জনাইছো যে এই যিটো স্পীড লিমিট প্ৰকৃতপক্ষে সৰ্বসাধাৰণৰ কাৰণে যিখিনি আছে লাগু হৈ আছে সেইখিনি ব্যৱসায়ীসকলৰ কাৰণেও তেওঁলোকৰ টকাৰ লেনদেনৰ ক্ষেত্ৰত নহওক ই প্ৰকৃততে বাস্তবায়িত হোক সেইটো আমাৰ প্ৰথম দাবী দ্বিতীয়তে যিহেতু আমাৰ ব্যক্তিজন একমাত্ৰ উপাৰ্জনৰ পথ ঘৰখনত গতিকে সেই পৰিয়ালক সম্পূৰ্ণ ৰক্ষণাবেক্ষণ দিব পৰাকৈ আমাৰ ক্ষতিপূৰণ লাগিব যেতিয়ালৈকে ক্ষতিপূৰণ নহয় তেতিয়ালৈকে আমি কোনো ধৰণে মান্তি নহওঁ এই হল আমাৰ মূল দাবী কি নাম আছিলে ব্যক্তিজন মান বাহাদুৰ আলে তেওঁ ক'ৰ পৰা আহি আছিলে বাৰু তেওঁ ধলাৰ পৰা বজাৰ কৰি যিটো ঘৰৰ লাগতিয়াল সা সামগ্ৰী বজাৰ কৰি তেওঁ ঘৰ অভিমুখে আহি আছিল।